নমস্কাৰ আজি বজালে ওলাই গলো অলপ বজাৰ কৰিম বুলি তাকে মুৱা মাছ অলপ দেখিলো ইমান তাজা তাজা মুৱা মাছ তাকে আধা কেজি ললো তাকে এখেতক আমাৰ চিনাকিয়ে হয় তেখেতে দুটামান দুই চাৰিটামান মাছ আমাক লগাই দিলে মাছখিনি বজাৰৰ পৰা লৈ আহিলোঁ আহি পিনে লৰালৈকে আকৌ পিছফালৰ পৰা কলপাত দেখিলে কাটি আনিলোঁ আৰুনে চেনিপা চেনিকল এজোপা ৰুইছোঁ পাতে নহয় নাই তাৰপিছত ক'লেই নাই তাৰপিছত তাৰে তাই শিলাপাত যেনে তেনে বিচাৰি তাই কাটি লৈ আহিলোঁ কলপাতখিলা ধুই লৈ তাৰপিছত বাকী সামগ্ৰীখিনি যোগাৰ কৰিছোঁ ভিতৰত আহি সেইকাৰণে ল'লোঁ মই নহৰু কেইফুটমান ল'লোঁ আৰু কেঁচা জলকীয়া ল'লোঁ আদা টুকুৰা ল'লোঁ আৰু পিঁয়াজ ল'লোঁ এটা গোটেইখিনি থেতেলিয়াই খুন্দি ল'লোঁ নহৰু আদা আৰু জলকীয়াকণ মই পিচি লৈছোঁ পিঁয়াজখিনি মই পিচা নাই কাৰণ পিঁয়াজখিনি যদি পাতত দিওঁ তেনেহ'লে পিচি দিওঁ তেনেহ'লে ৰসখিনি ওলাই যাব যে তাতো ভিটামিনটো গুচিয়ে যাব সেইকাৰণে পিচা নাই মই গোটেই গোটেই দিম তাৰপাছত মই কলপাতখিলা ভালকৈ সেকি লৈছোঁ আপোনালোকে কলপাত সেকিলে গেছত সেকিলে এই পানী থকাকৈ নেকি অলপ টোপ যোৱাকৈ সেকিব লাগে কাৰণ মানে পানী যে টোপা যাব পাৰে মানে গেছটো চোলাটো বেয়া হৈ যাব পাৰে সেইকাৰণে পানীখিনি নথ কি হেৰি মোহাৰি মেলি ভালকৈ শুকুৱাই এই সেকিব লাগে মাছখিনি চফাকৈ ধুই ল'লোঁ তাত মই নিমখ দিছোঁ আৰু হালধি দিছোঁ সোৱাদ অনুসাৰ এতিয়া পিঁয়াজ দিছোঁ পিঁয়াজখিনি মই গোটেই গোটেই দীঘল দীঘলকৈ কাটি দিছোঁ আৰু নহৰু আদা জলকীয়া থেতালি লোহা এইখিনি দি দিছোঁ আৰু এতিয়া মিঠাতেল দি দিম মিঠাতেল দুচামুচ বা এচামুচ দিলেই হ'ব তাত দি লৈ ধুনীয়াকৈ খান্দি ল'ব লাগিব হাতেৰে ভালকৈ মিলাই ল'ব লাগিব বস্তু এই মাছখিনি তেতিয়া নহৰু আদাখিনি ৰসখিনি মাছৰ লগত মিলি যাব এতিয়া ভালকৈ পিঁয়াজখিনি আৰু আদা নহৰু মিলোৱা হৈ গ'ল এতিয়া আৰু কলপাতত দি মেৰিয়াবলৈ মই ৰেডি কৰিছোঁ কলপাত পাৰি লৈছোঁ তাতে মাছখিনি দি দিছোঁ আৰু ধুনীয়াকৈ মেৰিয়াই লৈছোঁ মেৰিয়াই পিনে বান্ধি লোৱা হৈছে আৰু কলপাত দুখিলা বা তিনিখিলা একেলগতে জপতীয়াই মেৰিয়াইছোঁ কাৰণ মানে দেৰি গ'লে ভাল নহ'ব ন কলপাতখিলা এখিলা কলপাত হ'লে নহ'ব দুখিলা বা তিনিখিলা একেতে জপতীয়াই মেৰিয়াই ল'ব মই কেনেকৈ মেৰিয়াইছিলোঁ আপোনালোকে চাওকচোন বাৰু কেৰাহীখন গেছৰ ওপৰত পাতি দিলোঁ আৰু গেছটো জ্বলাই দিলোঁ আৰু যেতিয়া গৰম হৈছে তাতে তেল দুটোপালমান দি দিছোঁ যাতে কলপাতখিলে দেৰি নাযায় তাৰ ওপৰতে মই মাছৰ টোপোলাটো দি দিলোঁ দি দিয়াৰ পাছত মই কাঁহী এখনে ঢাকি দিম আৰু ভালকৈ যাতে হাৱাটো বাহিৰলৈ ওলাই যাব নোৱাৰে তাৰ ওপৰতে মই পাথৰ এটা দি দিছোঁ এতিয়া মই গেছটো কমাই দিম 10-15 মিনিটৰ পাছত আকৌ লুটিয়া পকৰাই থাকিম মাজে মাজে লুটিয়াই মেলি থাকিম আৰু এয়া লুটিয়া পকৰাই আছোঁ তাৰপিছত এতিয়া হৈয়ে গ'ল আৰু আধা ঘণ্টামান লাগিলে আধা ঘণ্টা পাছত ৰেডি হৈ গৈছে আৰু
এতে খুলিছোঁ, খুলোঁতে একদম ধুনীয়া ধুনীয়া গোন্ধাইছে, গোন্ধটো পাই খাবলৈহে মন গৈছে সোনকালে। আৰু গৰমে গৰমে নেখালে বেয়াও লাগিব ঠাণ্ডা কালি। তাতে মই হেৰি আছোঁ, ধুনীয়াকৈ মাছটো মই লৈ চাইছোঁ, একদম পূৰা মাখন নিচিনা গলি গৈছে। এতিয়া ইয়াতে মই মিঠাতেল, কেঁচা মিঠাতেলৰ গোন্ধটো থাকিলে ভাল লাগে ন, কেঁচা মিঠাতেল অলপ দি দিছোঁ আকৌ। তাৰ ওপৰতে পিঁয়াজ দি দিম মই, কেঁচা পিঁয়াজ দি দিম। আগতে মই পিঁয়াজ দিছিলোঁ, তথাপি কেঁচা কেঁচা গোন্ধটো আহিলে ভাল লাগিব ন, সেইকাৰণে কেঁচা পিঁয়াজ দি দিলোঁ, ধনিয়া কেঁচা ধনিয়া দি দিলোঁ। তাৰপিছত নেমু এফাল আছিলে, নেমুলৈ চিটা ধুনীয়াকৈ চেপি দিলোঁ। এতিয়া আৰু খাবহে লাগে আৰু, যে ধুনীয়া দেখিবলৈ ধুনীয়া লাগি গৈছে। এনেকৈ আপোনালোকে বনাই খাবচোন, বহুতে উজু আৰু হেল্ডি হয় খাবৰ কাৰণে। ইয়াত মছলা কোনো ইউজ কৰা নাই। লাষ্টত ফাইনেল লুক এটা দি দিছোঁ, চাওকচোন আপোনালোকে। লাষ্টত এয়া টেষ্ট অলপ কৰি চাইছোঁ, খাবলৈ ভালেই হৈছে, খুবেই ভাল হৈছে। আপোনালোকেও এনেকৈ বনাই খাবচোন।